পুনৰ আন্দোলনৰ কাৰ্যসূচী ঘোষণা এ চি এম এছৰ শ্ৰমিক গৰ্জন কাৰ্যসূচীৰে কপাব অসমৰ আকাশ বতাহ। নতুন বছৰত ডিব্ৰুগড়, বিশ্বনাথ আৰু যোৰহাটত ল'ব বৃহৎ আন্দোলনৰ কাৰ্যসূচী। অসম চাহ মজদুৰ সংঘৰ কাৰ্যকৰী সমিতিৰ বৈঠকৰ পাছতে আজি ডিব্ৰুগড়ত এ চি এম এছে সংবাদমেল অনুষ্ঠিত কৰি এই কথা ঘোষণা কৰে। সংবাদমেলত চাহ মজদুৰসকলৰ দৈনিক মজুৰি 351 টকালৈ বৃদ্ধি কৰাৰ দিশত চৰকাৰে কোনো গুৰুত্ব নিদিয়াৰ লগতে চাহ মজদুৰসকলৰ বছৰেকীয়া ভাট্টা প্ৰদান কৰাত কোনো গুৰুত্ব প্ৰদান কৰা নাই বুলি সংবাদ মাধ্যমৰ আগত অৱগত কৰে চাহ মজদুৰ সংঘৰ বিষয়ববীয়াসকলে। ইফালে ৰাজ্য চৰকাৰে আভুৱা ভৰা কথাৰে বাৰে বাৰে চাহ মজদুৰসকলৰ লগত অন্যায় কৰি বছৰি হাজাৰ হাজাৰ কোটি টকা আত্মসাত কৰাৰ অভিযোগ কৰিছে অসম চাহ মজদুৰ সংঘৰ সভাপতি পৱন সিংহাটোৱাৰে। চৰকাৰৰ ওচৰত বাৰে বাৰে দাবী উত্থাপন কৰাৰ পাছতো চৰকাৰে কোনো গুৰুত্ব প্ৰদান নকৰাত পুনৰ ৰাজ্যত ভয়াৱহ আন্দোলন গঢ়ি তোলাৰ হুংকাৰ প্ৰদান কৰে চাহ মজদুৰ সংঘৰ সভাপতিগৰাকীয়ে। ৰাজ্যৰ ভিন্ন জাতীয় দল সংগঠনৰ লগত লগ হৈ আন্দোলন কৰাৰ লগতে অহা 18 জানুৱাৰীত ডিব্ৰুগড়ত শ্ৰমিক গৰ্জন কাৰ্যসূচীৰে চাহ শ্ৰমিকসকলৰ প্ৰাপ্যৰ বাবে আন্দোলন কৰিব বুলিও হুংকাৰ প্ৰদান কৰে। এই দিশত চৰকাৰে কোনো গুৰুত্ব প্ৰদান নকৰিলে অহা 8 ফেব্ৰুৱাৰীত পুনৰ লাখ লাখ শ্ৰমিকে দিছপুৰ চলো কাৰ্যসূচীৰ জৰিয়তে কঁপাই তুলিব ৰাজ্যৰ ৰাজধানী। অতি সোনকালে এই দিশত চৰকাৰে গুৰুত্ব প্ৰদান নকৰিলে অনাগত দিনত অতি ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হ'ব বুলি সংবাদ মাধ্যমৰ আগত মন্তব্য আগবঢ়ায় চাহ মজদুৰ সংঘৰ সভাপতি পৱন সিংহাটোৱাৰে। যোৱাকালি অসম চাহ মজদুৰ সংঘৰ কাৰ্যকৰী কমিটিৰ এখন সভা অনুষ্ঠিত হৈছিলে। তাত আমাৰ কাৰ্যকৰী সমিতিৰ সদস্যসকল আৰু আমাৰ 22টা শাখাৰ সভাপতি সম্পাদকসকল উপস্থিত আছিল। আৰু এই সভাত আমি কেইবাটাও কথা আমি আলোচনা কৰিলোঁ আৰু কেইবাটাও প্ৰস্তাৱ আমাৰ গ্ৰহণ কৰা হ'ল। তাৰ মূলতে আসল কথাটো আছিলে যে আমাৰ যিটো চাহ বাগিচাৰ শ্ৰমিকসকলৰ নিম্নতম মজুৰিৰ কথাটো অসমৰ বিজেপি চৰকাৰে আজি কৰিম কালি কৰিম বুলি কৈ তেওঁলোকে আজিলৈকে ইয়াৰ মীমাংসা নকৰিলে। আগতে ট্ৰেড ইউনিয়ন আৰু মালিক পক্ষৰ প্ৰতিনিধিসকলৰ মাজত বহি আলোচনা হৈছিলে, কিন্তু যোৱা 17 চনৰ ছেপ্টেম্বৰ মাহত তেওঁলোকে এটা নটিফিকেশ্যন উলিয়াই ক'লে যে এইবাৰ মিনিমাম ৱেজটো অসম চৰকাৰে নিৰ্ধাৰণ কৰিব। আৰু আমিও তেওঁলোকে এইটো কোৱাৰ কাৰণে আমি আদৰণি জনালোঁ আৰু আমি ক'লোঁ যে সোনকালে এইটো কৰিব লাগে। 2017 চনৰ 1 জানুৱাৰীৰ পৰা আমাৰ নতুন 18 চনৰ 1 জানুৱাৰীৰ পৰা আমাৰ নতুন নিৰীক্ষটো হ'ব লাগিছিলে আৰু সেইমতে আমাৰ আলোচনা গঠন হ'ল। তেতিয়াৰ লেবাৰ মিনিষ্টাৰ তাৰ চেয়াৰমেন হ'ল, সেইধৰণে অসম চাহ মজদুৰ সংঘৰ প্ৰতিনিধি আৰু অন্যান্য 2টা ইউনিয়নৰ প্ৰতিনিধি লৈ মালিক পক্ষক লৈ তেওঁলোকে আইনমতে মিনিমাম ৱেজ এক্ট মতে তেওঁলোকে এটা গঠন কৰিলে কমিটি। আৰু সেই কমিটি গঠন কৰাৰ পিছত প্ৰথম আলোচনাৰ পিছত আমি ক'লোঁ যে চৰকাৰৰ ফালৰ পৰা এটা প্ৰপ'জেল এটা বনাই আমাক আলোচনাৰ কাৰণে দিব লাগে। সেই সময়ৰ এডিশ্যনেল চিফ ছেক্ৰেটাৰী এম জি কে ভানুৱে, তেওঁ শ্ৰম বিভাগৰ দায়িত্বত আছিলে আৰু তেওঁলোকে এটা প্ৰস্তাৱ দাখিল কৰিলে মিনিমাম ৱেজ বৰ্ডত যে আমাৰ যিটো গ্ৰছ মিনিমাম ৱেজটো 351 টকা হ'ব লাগে বুলি। চৰকাৰৰ পৰা এই যে বিভিন্ন কাৰণত যিটো আমাৰ এটা ফৰ্মুলা আছে সেই ফৰ্মুলা মতে কৰি তেওঁলোকে 351 টকা হ'ব লাগে বুলি উত্থাপন কৰিলে আৰু আমি ইউনিয়নৰ ফালৰ পৰা আমি সেইটো আদৰণি জনাই আমি সমৰ্থন কৰিলোঁ আৰু আমি ক'লোঁ যে 351 টকাই গভমেণ্টে নটিফিকেশ্যন জাৰি কৰিব লাগে। মালিক পক্ষৰ পৰা আপত্তি হ'ল, সেই আপত্তিক আমি বিৰোধ কৰিলোঁ। তেনেকুৱা আকৌ 3-4 বাৰ বহা হ'ল। তাৰপিছত তেনেকুৱা কৰি কৰি প্ৰায় এবছৰ পাৰ হৈ গ'ল। এবছৰ পাৰ হৈ যোৱাৰ পিছত আমি নিজেই অসম চাহ মজদুৰ সংঘৰ ফালৰ পৰা আমি প্ৰস্তাৱ দিলোঁ যে যিহেতু যোৱা এক
মানে 18 January পৰা আমাৰ দৰমহা বাঢ়িব লাগিছিল, এতিয়ালৈকে বঢ়া নাই। সেইকাৰণে এতিয়া অন্তৰ্বৰ্তীকালীন এটা দিব লাগে, মিনিমাম মানে এটা দিব লাগে। আমি ক'লোঁ যে 50% আমাক এটা ইণ্টাৰিম ৰিলিফ দিব লাগে। সেইটোকো মালিক পক্ষই আপত্তি কৰিলে, আলোচনা হ'ল। তাৰপিছত শ্ৰমমন্ত্ৰীয়ে ক'লে যে ঠিক আছে, মই দুই পক্ষৰ শুনি মই এটা নিৰ্ধাৰণ কৰিম। আৰু সেইমতে শ্ৰমমন্ত্ৰীয়ে দুই পক্ষৰ শুনি তেওঁ ক'লে যে ইণ্টাৰিম ৰিলিফটো 50% নহয়, 30% হ'ব লাগে। আমি 50% দাবী কৰিছিলোঁ, 30% কৰিলে। আৰু তাত আৰু এটা অন্যায় কাম কৰিলে অসম চৰকাৰে, যিটো 1 January পৰা তেওঁলোকে দিব লাগিছিলে, তেওঁলোকে 1 January পৰা নিদি, তেওঁলোকে 1 January পৰা নিদি তেওঁলোকে 1 March পৰা ইণ্টাৰিম ৰিলিফটো দিলে। আৰু এই ইণ্টাৰিম ৰিলিফটো 1 January পৰা দিয়াৰ কাৰণে আমাৰ প্ৰত্যেকজন শ্ৰমিকে প্ৰায় 1560 তেওঁলোকে লছ কৰিলে, 1560 লছ কৰিলে। এই 1560 ইনটু যদি আমি যদি 8 lakh শ্ৰমিক ধৰোঁ, তেতিয়াহ'লে ইণ্ডাষ্ট্ৰিক তেওঁলোকে 124 কোটি তেওঁলোকে ইণ্ডাষ্ট্ৰিক তেওঁলোকে ৰেহাই দিলে, 124 কোটি 8 lakh মানে 1560 ইনটু 8 lakh হ'লে 124 কোটি তেওঁলোকে দিলে। কিবা ৰহস্যজনক কাৰণত, কোনো কাৰণ আমি নাজানো, তাৰ প্ৰতিবাদ আমি কৰিলোঁ। যে আৰু আমি কৈছিলোঁ যে এইটো আমাৰ পৰম্পৰা আছিলে যে যি আমাৰ সদায় ইনক্ৰিমেণ্টটো 1 January পৰা হয়, যোৱা 15-20 বছৰে সেইটো আমাৰ পৰম্পৰা চলি আছিলে, সেইটো চৰকাৰে ভংগ কৰিলে। তাৰপিছত আকৌ হ'ল, আকৌ আলোচনাৰ পিছত আলোচনা, আৰু অসম চৰকাৰে এটা ৰেকৰ্ড কৰিলে যে ভাৰতবৰ্ষৰ কোনো মিনিমাম ৱেজ বৰ্ডে ইমান 3 বছৰ সময় লোৱা নাই। তেওঁলোকে মাজতে আকৌ তেওঁলোকে ক'লে যে নহয়, আমি আৰু এটা মানে ওৱান মেন কমিটি কৰিম। এইবাৰ ওৱান মেন কমিটি তেতিয়াৰ এডিশ্যনেল চিফ ছেক্ৰেটাৰী কুমাৰ সঞ্জয় কৃষ্ণক দি তেওঁলোকে এটা মিনিমাম ৱেজ এটা এজনীয়া কমিটি কৰিলে। ডিব্ৰুগড়ৰ পৰা ইফতিকাৰৰ ৰিপৰ্ট, VNS News।